নমস্কার বন্ধুসকল, ৰেলৱেৰ প্ৰায় 3000 মান ভেকেঞ্চি ওলোৱা এটা এডভাৰ্টাইজমেণ্ট আপোনালোকক দেখুৱাবলৈ লৈছোঁ। এই যিটো এডভাৰ্টাইজমেণ্ট হয় এইটো বহুতে অলৰেডি এপ্লাই কৰিছে, কিন্তু এইটোত এপ্লাই কৰিব নালাগে, ফেক হয়। এইখিনি আপোনালোকক দেখুৱাম। তো ইয়াতে 3টা কেটেগৰি আছিলে। প্ৰথমটো জুনিয়ৰ টাইম কিপাৰ 1676, তাৰপিছতে নেক্সট জুনিয়ৰ এচিষ্টেণ্ট আৰু এটা ৱেলফেয়াৰ অফিচাৰ, তেনেকুৱা ধৰণৰ 3টা ভেকেঞ্চি দেখুৱাইছে ইয়াতে। যিটো ৰেলৱে গুডছ এণ্ড ৱৰ্কাৰ্ছ ৱেলফেয়াৰ কৰ্পৰেশ্যন ছ'চাইটি, আৰু ইয়াতে যিটো এপ্লাই কৰাৰ কাৰণে তেওঁলোকৰ অফিচিয়েল ৱেবছাইটৰ লিংক দিছে, যিটো অফিচিয়েল ৱেবছাইট হয় তাত গ'লে আপোনালোকে দেখিবলৈ পাব এইটো আচলতে ফেক হয়, কিয়নো তাত যিটো ৱেবছাইট তেওঁলোকে ডিজাইন কৰিছে তো সেইটোত যিখিনি ছ'চিয়েল মিডিয়া লিংক দিয়া আছে বা তেনেকুৱা ধৰণৰ, আপোনালোক মই প্ৰথমতে সেই লিংকটোলৈ গৈ পেলাই দেখুৱাইছোঁ ৱেবছাইটটো কি কাৰণে ফেক হয় এইটো। যিসকলে অলৰেডি এপ্লাই কৰিলে এইটো পইচাটো গ'লে, কিন্তু যিসকলে এতিয়ালৈকে এপ্লাই কৰা নাই এইটো এপ্লাই নকৰিব। লাষ্ট ডেট 25/5/2023লৈকে আছে। এইটো তেওঁলোকৰ যিটো অনলাইন এপ্লাই কৰাৰ কাৰণে ৱেবছাইট হয়, ৱেবছাইটটো দেখুৱাইছে। ইয়াতে প্ৰথমতে দেখাত এইটো একেবাৰে ৰিয়েল যেন লাগে, কিন্তু তলফালে স্কুল ডাউন কৰিব, তো স্কুল ডাউন কৰি পেলাই ইয়াতে কিছুমান দিয়া আছে। তো ইয়াত যিবিলাক কানেক্ট উইথ আছ, ইয়াতে ফেচবুক দিছে, ইয়াতে ক্লিক কৰিলেও আপোনাৰ এইটো পেজে আহিব। নেক্সট টুইটাৰ দিছে, এইটোত ক্লিক কৰিলেও নেক্সট পেজত নাযায়, বা ইনষ্টাগ্ৰাম লিংক দিছে, ইউটিউব দিছে, ক'তো এইখিনি নাযায়, এইটো এটা ফেক পেজ হয়। তো ইয়াতে ডাইৰেক্টলি ৰিক্ৰুইটমেণ্ট বুলি দিছে, তো ইয়াতে গৈ পেলাই যদি আপুনি অনলাইন এপ্লাইত ক্লিক কৰে তো ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাৰ ডাইৰেক্টলি পেজটো আহিব। ইয়াতে ফিবিলাক কিমান কিমান দিয়া আছে, ঠিক আছে। তো প্ৰথমতে এপ্লিকেশ্যন ফৰ্মখন দিয়া আছে, ইয়াতে ক্লিক কৰাৰ পিছত একেবাৰে চিম্পুল ফৰ্ম দেখুৱাইছে। ইয়াতে একচেপ্ট কৰাৰ পিছত দেখিবলৈ পাব ইয়াতে এপ্লিকেশ্যন ফৰ দ্য পোষ্ট ছিলেক্ট কৰিব, এইখিনি লিখাৰ পিছত পে'মেণ্ট টাইপ ডাইৰেক্টলি দিছে, ইয়াতে নেট বেংকিং দিছে, কিউ আৰ ক'ড, ৱালেট, পে'টিএম, গুগল পে', ইউ পি আই। নেক্সট ইয়াতে প্ৰচিড টু পে'মেণ্ট, এইখিনি ডাইৰেক্টলি পে'মেণ্ট কৰিব পাৰিব। ইয়াতে যিবিলাক কণ্ডিশ্যন টাৰ্ম এণ্ড কণ্ডিশ্যন দিয়া আছে এইবিলাকত ক্লিক কৰিলে চাব ডাইৰেক্টলি ওপৰত আহি যায়। এইটো যদি ডিচিমিলাৰত ক্লিক কৰে এইটোৱে আহিব, জিঅ'তে ক্লিক নকৰক, ডাইৰেক্টলি অকল এইটো পেজে আহিব টাৰ্মছ এণ্ড কণ্ডিশ্যনত কৰিলেও তেনেকুৱা, ঠিক আছে। গতিকে এইটোত আপোনালোকে এপ্লাই নকৰিব, এইটো ফেক এডভাৰ্টাইজমেণ্ট হয়। এইখিনি আছিলে।